মুখ্যমন্ত্রী মহোদয়ের ডাঙৰ ঘোষণা মানে আপোনালোকে বহুতে কমেন্ট কৰি সুধি আছিলে যে অৰুণোদয় আঁচনি যিসকল মহিলাই নতুনকৈ আবেদন কৰিছিলে তেওঁলোকৰ পইচা কেতিয়া সোমাব। সো মাননীয় মুখ্যমন্ত্রী মহোদয় ঘোষণা কৰিছিলে সো হয় আপোনালোকৰ নতুনকৈ লিষ্ট ওলাবলৈ গৈ আছে আৰু যিহেতু আপোনালোকৰ ছেপ্টেম্বৰ 10 তাৰিখে আপোনালোকৰ নতুনকৈ আবেদন কৰা মহিলাসকলৰ পইচা পোৱা কথা আছিল, টকা সোমোৱা কথা আছিল, আপোনালোকে অৰুণোদয় আঁচনি নতুনকৈ আপোনালোকৰ নাম অন্তৰ্ভুক্ত হোৱা কথা আছিল। সো সেইখিনি ছেপ্টেম্বৰ 12 হৈ নুঠিলে। সো মাননীয় মুখ্যমন্ত্রী মহোদয়ে কি কলে, এতিয়া আপোনালোকৰ যিহেতু অক্টোবৰ হলেহি, অক্টোবৰ আপোনালোকৰ 10 তাৰিখৰ আগত এই অৰুণোদয় আঁচনি ধন নতুনকৈ আবেদন কৰাসকলৰ সোমাম নে নোসোমায়, আজি এই ভিডিওটোত সকলোখিনি কথা ভিডিওটোত ভালদৰে আলোচনা কৰিম। আপোনালোকে ভিডিওটো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাব, আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ, বহুতে বেছি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে। আৰু আপোনালোকে শেষত ভিডিওটো চাই কেনেকুৱা পালে সুন্দৰ এটা কমেণ্ট কৰি জনাব। চ' আপোনালোকে গমে পায় ছেপ্টেম্বৰ 10 তাৰিখত আপোনালোকৰ প্ৰায় কিমানখিনি মহিলা, প্ৰায় 7 লাখ মহিলাৰ আপোনালোকক কিমানকৈ দিয়াৰ কথা আছিলে, 1250 টকাকৈ দিয়াৰ কথা আছিলে। 7 লাখ মহিলা আপোনালোকৰ 10 ছেপ্টেম্বৰ দিনাখনি তো প্ৰায় 1250 টকাকৈ দিয়া কথা আছিলে, আৰু সেইখিনি আপোনালোকৰ কেবিনেট বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হৈছিলে। সো বিশেষ কিবা কাৰণত সেই ছেপ্টেম্বৰ মাহত নতুনকৈ যিসকল মহিলা আবেদন কৰিছিলে তেওঁলোকৰ সেই পইচাটো নুসোমালে। তাৰ সেই ছেপ্টেম্বৰ 10 তাৰিখৰ পিছত মাননীয় মুখ্যমন্ত্রী মহোদয়ে ঘোষণা কৰিলে যে অক্টোবৰত তেওঁলোকৰ নতুনকৈ যিসকলে আবেদন কৰিছিল তেওঁলোকৰ এখন লিষ্ট ওলাব, প্ৰায় 5-6 তাৰিখমানৰ ভিতৰত তেনেদৰে এখন লিষ্ট ওলাব। আৰু সেই লিষ্টৰ মতে আপোনালোকে গমে পায় আপোনালোকৰ কি হয়, আপোনালোকৰ অৰুণোদয় আঁচনি হওক বা আপোনালোকৰ বৃদ্ধ পেঞ্চন হওক, মাহৰ 10 তাৰিখে তেনেদৰে আপোনালোকৰ পইচাবিলাক সোমায়। সো যিহেতু অক্টোবৰত তেনেদৰে এখন লিষ্ট ওলাব বুলি কৈছিলে, তো এইবাৰো আপোনালোকৰ অক্টোবৰ যিহেতু 10 তাৰিখ হ'বলৈ গৈ আছে, আজি হৈছে আপোনালোকৰ অক্টোবৰ 2 তাৰিখ। সো আজি এই অক্টোবৰ 2 তাৰিখৰ পৰা আৰু আপোনালোকৰ অক্টোবৰ 10 তাৰিখলৈ বহুত এটা বেছি দিন নাই। তো যিহেতু মাননীয় মুখ্যমন্ত্রী মহোদয়ে কৈছিলে লিষ্ট ওলাব, আৰু লিষ্ট ওলোৱা মানে আপোনালোকৰ কি হ'ব, অক্টোবৰ মাহৰ পৰা আপোনালোকে পইচা নিয়মিতভাৱে পাবলৈ আৰম্ভ হ'ব। আৰু নতুনকৈ যিসকল মহিলা আবেদন কৰিছিলে প্ৰায় তেওঁ সেইসকলৰ ভিতৰত প্ৰায় 6 লাখ মহিলাক নতুনকৈ 6ৰ পৰা আপোনালোকৰ 6 লাখ মহিলাসকলক কি কৰিব, নতুনকৈ অৰুণোদয় আঁচনি আপোনালোকৰ নাম অন্তৰ্ভুক্ত হ'ব, অৰ্থাৎ আপোনালোকৰ পইচা সোমাব। তো কেতিয়াবা সোমাব, আপোনালোকৰ অক্টোবৰ 10 তাৰিখে যিহেতু পইচাটো এৰি দিয়ে, তো সেইদিনাখনি আপোনালোকে গম পাব। আৰু লিষ্ট ওলালে আপোনালোকেতো গমে পাব অৰুণোদয় আঁচনি লিষ্ট, আৰু আপোনালোকে সেই লিষ্ট ক'ত চাম বুলি আপোনালোকে বহুতে কমেণ্ট কৰি সুধি থাকে। তো সেই লিষ্ট আপোনালোকে ক'ত পাব, আপোনালোকৰ নিজৰ নিজৰ আপোনালোকে পঞ্চায়তত সেই লিষ্টসমূহ চাবলৈ পাব। সো এতিয়া কথা হ'ল, আমি অপেক্ষা কৰিব লাগিব অহা 10 অক্টোবৰ তাৰিখলৈকে। তো 10 অক্টোবৰ তাৰিখে যিহেতু আপোনালোকে গমে পায় বৃদ্ধ পেঞ্চন হওক, অৰুণোদয় আঁচনি হওক, তেনেদৰে পইচাখিনি সোমায়। আৰু এইবাৰ আপোনালোকে বহুত বেছি চিন্তা কৰিব কোনো প্ৰয়োজন নাই, আপোনালোকৰ সেই 10 তাৰিখে আপোনালোকৰ অৰুণোদয় আঁচনি টকাবিলাক সোমাই যাব। আৰু মাননীয় মুখ্যমন্ত্রী মহোদয়ে লগতে এইবিলাকো কথা কৈছে যে এই যে নতুনকৈ যিসকল মহিলা আবেদন কৰিছিলে তেওঁলোকৰ ভিতৰত প্ৰায় কি হ'ব, 6 লাখমান মহিলাক তেনেদৰে দিয়া হ'ব। আৰু এনে পৰ্যায়ত যে এইখিনিয়ে দিলে তাৰপাছত যে আপোনালোকৰ এইখিনি আঁচনি বন্ধ হৈ যাব তেনেকুৱা ধৰণৰ নহয়, পৰ্যায়ক্ৰমে আকৌ নতুনকৈ আবেদন কৰিবলৈ তেনেদৰে ওলাব, ফৰ্ম দিব পাৰিব আপোনালোকে জমা। তো পৰ্যায়ক্ৰমে যিসকল মহিলা বাদ পৰি গ'ল, তো তেনেদৰে সেই সকলোকে নেক্সট আকৌ তেনেদৰে আকৌ কি কৰিব, ফৰ্ম জমা দিবলৈ ক'ব। ফৰ্ম জমা দি আপোনালোকে দিয়াৰ পাছত আকৌ আপোনালোকক সেই পিছৰ মহিলাসকলে যিসকলে আবেদন কৰে তেওঁলোককো আকৌ, অৰ্থাৎ যিসকল মহিলা বাদ পৰি গৈছিলে তেওঁলোককো পিছৰ পৰ্যায়ত তেনেদৰে অৰুণোদয় আঁচনিত নাম অন্তৰ্ভুক্ত কৰা হ'ব, তেনেদৰে আৰু তেওঁলোককো টকা দিয়া হ'ব। সো এতিয়া কথা হ'ল, এইবাৰ যিহেতু অৰুণোদয় আঁচনি আপোনালোকৰ দ্বিতীয় এই পৰ্যায়ৰ লিষ্টখন আপোনালোকৰ 5-6 তাৰিখমানত ওলাই যাব, আৰু 10 তাৰিখত আপোনালোকৰ সেইখিনি পে'মেণ্ট হোৱাটো নিশ্চিত হৈ পৰিছে। তো কিমানখিনি কি হয়, কেনেদৰে কেনেকুৱা কি হয় অহা 10 তাৰিখটো হ'লে আমি নিশ্চয় গম পাম। আমি আগন্তুক 10 তাৰিখটোলৈ ৰ'ব লাগিব যাতে এইবাৰ আপোনালোকৰ এই পইচাখিনি সোমাই নতুনকৈ যিসকল মহিলা আবেদন কৰিছিলে তেওঁলোকৰ তাৰ ভিতৰত যিমানসকলক দিয়া কথা আছে